এই মুহূর্তত ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। অৱশেষত স্কলাৰশ্বিপ সম্পৰ্কে প্ৰকাশ কৰা হৈছে জাননী। ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট অসমৰ অধীনত প্ৰকাশ কৰা হৈছে জাননী। আৰু এইবাৰ কেবাটাও গুৰুত্বপূৰ্ণ স্কলাৰশ্বিপ মুকলি কৰা হৈছে য'ত ST, SC, OBC, জেনেৰেল মাইনৰিটি সকলো ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰে। লগতে প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক অৰ্থাৎ ক্লাছ ওৱানৰ পৰা টেনলৈকে আৰু একাদশ দ্বাদশৰ লগতে BA, BSc, বিকম বা প্ৰফেচনেল ডিপ্লমা কোৰ্চ যিসকলে কৰি আছে সকলোৰে বাবে আহিছে স্কলাৰশ্বিপ। এই সম্পৰ্কত প্ৰকাশ কৰা হৈছে এখন গুৰুত্বপূৰ্ণ জাননী। ইয়াত প্ৰকাশ কৰা অনুসৰি প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক কেটেগৰী স্কলাৰশ্বিপ 2022-23ৰ বাবে আবেদন আহ্বান কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকলে scholarships.gov.inৰ জৰিয়তে আবেদন কৰিব লাগিব। আৰু ইয়াৰ তাৰিখ ঘোষণা যে আবেদন প্ৰক্ৰিয়া মুকলি কৰা হৈছে 20 জুলাইৰ পৰা আবেদন প্ৰক্ৰিয়া গ্ৰহণ কৰা হৈছে। আৰু লাষ্ট ডেট ফৰ এপ্লিকেশ্যন ছাবমিছন 30 ছেপ্টেম্বৰৰ ভিতৰত ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব লাগিব। লগতে উল্লেখ কৰা হৈছে লাষ্ট ডেট ফৰ INO লেভেল ভেৰিফিকেশ্যন 16 অক্টোবৰ, লগতে লাষ্ট ডেট ফৰ ছেকেণ্ড লেভেল ভেৰিফিকেশ্যন 31 অক্টোবৰ ধাৰ্য কৰা হৈছে। এইবাৰ আমি জনাব বিচাৰিছো কেনেধৰণে আপোনালোকে আবেদন কৰিব। ইয়াৰ বাবে আপোনালোকে scholarships.gov.inলৈ আহিব। ইয়াত আপোনালোকে এপ্লিকেশ্যন কৰ্ণাৰত ফ্ৰেছ এপ্লিকেশ্যন এই অপচনটোত আপোনালোকে ক্লিক কৰি ল'ব। আৰু ফ্ৰেছ এপ্লিকেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত ৰিডাইৰেক্ট হৈ যাব। আৰু ইয়াত আপোনালোকে নিউ ষ্টুডেণ্ট ৰেজিষ্টাৰ হিয়াৰ অপচনত ক্লিক কৰি ল'ব। কৰাৰ লগে লগে আপোনালোকে এনেধৰণে দেখিবলৈ পাব। ইয়াত উল্লেখ কৰা হৈছে যে প্ৰি মেট্ৰিক কেটেগৰীত ক্লাছ ওৱানৰ পৰা টেনলৈকে স্কলাৰশ্বিপ লাভ কৰিব আৰু পোষ্ট মেট্ৰিক কেটেগৰীত 11, 12 BA, BSc, বিকম লগতে যিসকলে মেডিকেল নাইবা অন্যান্য প্ৰফেচনেল কোৰ্চ কৰি আছে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু তলৰ ফাললৈ স্ক্ৰল ডাউন কৰিব, ইয়াত তিনিটাকৈ টিক মাৰ্ক আপোনালোকে দি ল'ব। লৈ ছাবমিট অপচনত কণ্টিনিউ অপচনত ক্লিক কৰিব। কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন মুকলি হ'ব আৰু সম্পূৰ্ণ এপ্লিকেশ্যন ছাবমিট কৰিব। আৰু ইয়াৰ পিছতে আপোনালোকে স্কলাৰশ্বিপ লাভ কৰিব।